প্রথম কথাটো হল মোকলৈ চর্চা চলি আছে চলি থাকিব মই আপনাক এটা কথা কওঁ অসমত মই আগতে তিনিটা দল কৰিছো তিনিটা দল কৰি অহা একমাত্র মানুহ মই নহয় বাকি বাদ দিয়ক মই এটা উদাহরণৰ স্বার্থত কৈছো আমাৰ পাটাচাৰকুছি সমষ্টিৰে বিধায়ক আছিল আমাৰ পবিন্দ্ৰ ডেকা তেখেতে সাতবার দল সলনি কৰিছে অসমত এনেকুৱা বহু ৰাজনৈতিক নেতা আছে যি বহুতবার দল সলনি কৰিছে মই কোৱা নাই যে দল সলনি কৰাটো ভাল নে বেয়া কোৱা নাই কিন্তু আপুনি ইমান দিনে ইমান চর্চা দেখিছিলে নেকি যিমান চর্চা মোক লৈ হৈ আছে চর্চা এই কারণে হৈ আছে যিসকলে সমালোচনা কৰিছে তেওঁলোকক মই ধন্যবাদ জনাইছো যে তেওঁলোকে মোক চর্চাত ৰাখিবলগীয়া এনেকুৱা কিছু ভাল কাম মই কৰি থৈ দিছো এনেকুৱা কিছু সামাজিকভাৱে সক্ৰিয় হয় সমাজৰ কিছু কাম মই কৰিছো ৰাজনৈতিকভাৱে এনেকুৱা কিছুমান কাম কৰিছো যাৰ কাৰণে আজি দিনটো সেই সমালোচকসকল দিনটো মোক লৈ ব্যস্ত হৈ থাকিবলগীয়া হৈছে গতিকে এই সমালোচনাবিলাকক মই আপুনি কোৱাৰ দৰে মই ডেম কেয়াৰ এইকাৰণে ডেম কেয়াৰ যে মই কি কৰি আছো কিয় কৰি আছো জানো মই তিনিটা দল সলনি কৰিছো কিন্তু এতিয়াও মই বুকুত হাত থৈ ক'ব পাৰোঁ যে মই মোৰ সততা পৰা কেতিয়াও মই বিচলিত হোৱা নাই আজিলৈকে কমল মেধি ক'ৰবাত দুই নম্বৰী কৰা কিবা কমল মেধিয়ে কৰা এটা অনিয়মৰ কাহিনী আপুনি শুনি নিছে নেকি নাই শুনা বহুত মানুহে দুই নম্বৰী কৰাৰ সুযোগ নাপায় হট হৈ থাকে আপুনিতো জানে মোৰ জীৱন পৰিক্ৰমাটো কৃষক মুক্তি সংগ্ৰাম সমিতিৰ পৰা আমি এতিয়াও আজিৰ তাৰিখতো অন্তত কমল মেধিৰ নামত কতো এটুকুৰা মাটি নাই কমল মেধিৰ কতো এটুকুৰা ঘৰ নাই নহয় মেধি ডাঙৰীয়া আপোনাৰ এটা বাক্য আজি খুব খুব মানে ট্ৰলো হৈছে খুব চৰ্চাও হৈছে আপুনি কৈছে হিমন্ত বিশ্ব শৰ্মা নক্ষত্ৰ মই জোনাকী বৰুৱা মুখ্যমন্ত্ৰীগৰাকীৰ প্ৰতি আপোনাৰ ইমান মৰম ইমান ভালপোৱা কেতিয়াৰ পৰা আছিল মুখ্যমন্ত্ৰী মাননীয় হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া তেখেত কটন কলেজত আমি যেতিয়া কটন কলেজত সোমাইছোঁ আমি পোৱা নাই তেখেত বহুত বছৰ আগতে ওলাই গৈছে কিন্তু সেই সময়ত আমি যেতিয়া কটনৰ ছাত্ৰ ৰাজনীতিত আছোঁ আমি হোষ্টেলবিলাকত ছাত্ৰ ৰাজনীতিৰ বিভিন্ন প্ৰসংগত আমি তেতিয়াৰ পৰা হিমন্ত বিশ্ব শৰ্মাৰ নামটো কিন্তু শুনি থাকোঁ মই কৈছোঁ আজি যে কিংবদন্তীৰ দৰে এনেকুৱা হৈছিলে তেনেকুৱা হৈছিলে এনেকুৱা ৰাজনীতি চলিছিলে তাৰ পৰৱৰ্তী সময়ত আপুনি জানে যে হিমন্ত বিশ্ব শৰ্মাৰ লগত আমাৰ সম্পৰ্কটো বিৰোধ আৰু সংঘাতৰ তেখেতৰ আমি বিৰোধিতা কৰিছোঁ তেখেতৰ বিৰুদ্ধে আনকি আন্দোলন পৰ্যন্ত কৰিছোঁ আৰু মই সেইকাৰণে যিহেতু হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক আমি সদায় তেওঁৰ বিৰোধী হিচাপে এটা পক্ষত ৰাখোঁ আমি তেখেতক সূক্ষ্মভাৱে পৰ্যবেক্ষণ কৰোঁ দীৰ্ঘদিন ধৰি সূক্ষ্মভাৱে পৰ্যবেক্ষণ কৰি আহিছোঁ আৰু দেখিছোঁ শেহতীয়াকৈ আজি নতুনকৈ মই তেখেতক ভাল পাইছোঁ এনেকুৱা কথা নহয় তেখেতৰ কাম কাজে আমি এটা সময়ত প্ৰতিয়ন যোৱা নাছিলোঁ সঁচা সঁচিকৈ যে তেওঁ অসমৰ কাৰণে নতুন মডেল এটা উন্নয়নৰ নতুন মডেল এটা আনিব আমি কিন্তু প্ৰতিয়ন যোৱা নাছিলোঁ কিন্তু শেহতীয়াভাৱে আমি দেখিছোঁ তেখেতে যিটো কৈ থাকে যে অসমক এখন শ্ৰেষ্ঠ ৰাজ্য হিচাপে পৰিগণিত কৰাব প্ৰতিষ্ঠা কৰাব এই কথাবিলাক দেখিছোঁ যে কেৱল মুখৰ কথা নহয় তেখেতৰ কাম কাজবিলাকত আমি দেখিছোঁ আজি হয় বাকী বাদ দিয়ক আপোনাৰ গাঁৱৰ অৰুণোদয়ৰ আঁচনিৰ পৰা বৃদ্ধ পেঞ্চন বিধৱা পেঞ্চনৰ পৰা প্ৰধানমন্ত্ৰী আৱাস যোজনাটোৰ পৰা আজি কোনেও কিন্তু এক টকাও কতো ঘোষ দিবলগীয়া হোৱা নাই এ পি এছ চি চাকৰিটোলৈকে আজি ঘোষ দিবলগীয়া হোৱা নাই এইটো কিন্তু বাস্তৱতা এইটো সঁচা এইটো হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ চৰকাৰখনে তেনেকুৱা এটা কঠোৰ নীতি নিয়মৰ মাজেৰে কিন্তু আজি এই দুৰ্নীতিৰ বিৰুদ্ধে কাম কৰিছে এটা সময় আছিল আমি যা দুৰ্নীতিৰ বিৰুদ্ধে আন্দোলন কৰিছিলোঁ ইন্দিৰা আৱাস যোজনাৰ তেতিয়া ঘৰটো পাবলৈও ৱাৰ্ড মেম্বাৰক আপুনি ঘোষ দিব লাগিব গাঁওবুঢ়াৰ পৰা চহী এটা আনিবলৈ 50 টকা দিব লাগে গাঁৱৰ দুখীয়া মানুহে এই তাৰ বিৰুদ্ধে আমি প্ৰতিবাদ কৰিছিলোঁ এটা সময়ত পঞ্চায়ত ঘেৰাও কৰিছিলোঁ আজি সেই পৰিৱেশটো কিন্তু নাই দুৰ্নীতিৰ সেই পৰিৱেশটো আপুনি যিমানে নকওক নাই আৰু নাই যে আপোনালোক সংবাদ মাধ্যমে প্ৰমাণ আজি বাতৰি কাকতবিলাক চাব আজি গোটেই বাতৰি কাকতবিলাকত উন্নয়নৰ জোৱাৰ আজি বাতৰি কাকত আপোনাৰ সংবাদ মাধ্যমত আগৰ চৰকাৰৰ সমান দুৰ্নীতিৰ বাতৰি ওলায় নেকি নোলায় দুৰ্নীতি হৈ থাকিলে আপোনালোকেতো সংবাদ পৰিৱেশন কৰিলেহেঁতেন কিন্তু আপোনালোকে কেতিয়াবা দুৰ্নীতি ধৰা বাতৰিহে আপোনালোকে পৰিৱেশন কৰি থাকে আমি দেখি আছোঁ তাৰমানে কি এটা পৰ্যায়লৈকে নতুন ধৰণৰ এটা সুশাসন প্ৰতিষ্ঠা কৰাত হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া সফল হৈছে মই আকৌ কৈছোঁ আগতে প্ৰতিয়ন যোৱা নাছিলোঁ এই কথাবিলাকত এতিয়া তেওঁৰ কাম কাজৰ গোটেই কথাবিলাক আমি দেখি দেখিছোঁ যে নহয় তেখেতে সঁচা সঁচিকৈ অলপ বেলেগ ধৰণে চৰকাৰখন চলাইছে আৰু ব্যক্তিগত মই আপোনাক কৈছোঁ মই সাংঘাটিক কিবা ব্যক্তিগত উচ্চাকাংক্ষা লৈ বিজেপিলৈ অহা নাই মানুহৰ কাৰণে কাম কৰিম বুলি দীৰ্ঘদিন ধৰি বিভিন্ন প্লেটফৰ্মত আছোঁ কিবা কিবি কাৰণত মিলা নাই কথাবিলাক
কিবা কিবি কারণ ধরনের আর আপনার মানে আগে একটা দীঘলীয় সাক্ষাৎকার দিয়েছিল তাত মানে কৈছিল প্রতিটি দলের কি ধরনের মোট সংঘাত হল মাত্র একটা উদাহরণ দিও আম আদমি পার্টির মোট কি হল কক কিনা টাকা পয়সার খেলিমেলি হল নাকি কিনা কেলেঙ্কারি হল নাকি কিনা নারী কেলেঙ্কারি ধরা পড়ল নাকি বা কিনা মানে দুই নম্বরই করল টাকা পয়সা নহয় তিনি গগৈর একটা নেগেটিভ উলাইছিলে সেই তিনি গগৈ নেগেটিভটো যে এক প্রকারের সাম্প্রদায়িক নেগেটিভ সেই কথাটো মই কৈছিল মোক নিলম্বিত করিলে অপরাধটো হয়তো আজি সেইটো প্রমাণ হবলৈ গৈ আছে যে তিনি গগৈ নেগেটিভটো একটা অপ্রাসঙ্গিক নেগেটিভ মই কোৱা কথাটো দেরিকে আজি এস্টাবলিশ হব গৈ আছে মেধি ডাঙৰ এটা আপুনি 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 রাজনৈতিক ক্ষেত্রখনৰ সৈতে বহুত আগৰ পৰাই জড়িত আপুনি জানে যে প্রত্যেকটো রাজনৈতিক দলৰে এটা নীতি আদর্শ বোলা কথা থাকে এটা আপুনি যিকেইটা রাজনৈতিক দলৰ সৈতে আপুনি জড়িত হৈ আছিল প্রত্যেকৰে নীতি আদর্শ বেলেগ বিজেপি আৰু কংগ্রেসৰটো নীতি আদর্শৰ আকাশ পাতাল পার্থক্য এটা আপোনাৰ মূল নীতি আদর্শটো কি যার জড়িয়তে আপুনি রাজনীতি কৰিলে মই আপোনাক কৈছো যে আজি মোর 20 বছর আগর ধ্যান ধারণা 10 বছর আগর ধ্যান ধারণা আর এতিয়া রাজনীতি যা প্রায় 10 বছর দ্রুত পরিবর্তন হয়েছে আগর বহুত ধ্যান ধারণা এটি দ্রুত সলনি হয়ে গেছে মই কলো দেখুন আগর আমি যেতিয়া পরীক্ষা দিব পৰা বয়স আছিলে তেতিয়া APSC চাকরি দিবলে আমি সাহস কৰিছিলোঁ নেকি আমি জানোৱে যে টকা পয়সা নহলে দুখিয়া ঘরের মানুষে এই চাকরি নাপায় পরিস্থিতি সলনি হয়েছে উন্নয়নের নতুন সংজ্ঞা এটা আরম্ভ হয়েছে আপুনি অন্ধ কলা বোবা হয়ে যদি এইবিলাক একো দেখা নাই বলে আপনি থাকে সেইটো বেলেগ কথা কিন্তু আপুনি যদি মনটো আপনার গতিশীল হয় তেনেহলে যিবিলাক সচা হচ্ছে ইতিবাচক কাম হয়েছে আপুনি এইবিলাক এভয়েড করব নোৱাৰে এইবিলাক অবজ্ঞা করব উপেক্ষা করব আপনি নোৱাৰে আপনার দুটা রাস্তা হয় আপুনি অন্ধ কলা বোবা হয় এইবিলাক হয়েছে ভাল হয়েছে কিন্তু বেয়া বলে মই সমালোচনা কৰি থাকিম আৰু নহলে আপনার যদি সচাকে মানুহৰ কাৰণে কাম করার কিবা তাৰণা আছে আপুনি এই গোটেই এই যিটো উন্নয়নের নতুন ফর্মুলার নতুন যিটো আয়োজন তাত আপুনি অংশীদার হোক মই মোৰ মই সামান্য শক্তি মই ইমান একো ডাঙৰ একো নহয় মই এটা নগণ্য শক্তি কিন্তু তাৰপিছতো মই হিমন্ত বিশ্ব শর্মা ডাঙৰীয়া নেতৃত্বত এই উন্নয়নৰ যি নতুন এটা মহা আয়োজন চলিছে তাৰ মই মোৰ যিখিনি শক্তি সামৰ্থ্য আছে ন্যূনতম নহয় এটা মেধি ডাঙৰীয়া এইটো যিটো এটা ঢৌ আহিছে বিজেপিৰ যোগদানৰ এটা ঢৌ কিমান প্ৰাক্তন কংগ্ৰেছীয়ে বা অন্যান্য আনকি সদৌ অসম ছাত্র সন্থাৰ একেবাৰে একেবারে জন্মলগ্নর একাংশ নেতায় এতিয়া গৈ পেলাই বিজেপিত যোগদান করেছে আর সকলকে মানুষে সুবিধাবাদী আখ্যা দিছে আপনাকো তেনেকৈ যদি মানুষে কয় আপনি কি কব আপনি যদি চূড়ান্ত সুবিধাবাদী বলে কয় আর এয়া সুবিধাবাদী এগারী নেতার পরিচায়ক বলে কয় আপনি কি কব তেতিয়া না না সুবিধাবাদী বলে কব আজির তারিখ সুবিধাবাদী বলে কব সেটা অস্বীকার করে লাভ নাই কিন্তু আজি সুবিধাবাদী বলে কোয়া মানুষখিনিয়ে মোর কাম কাজখিনি নজর করে থাকিব নহয় মই কি কাম মই বিজেপিলে আহি কি সুবিধার কারণে আহিলো কি করিবর কারণে আহিলো এই কথাবিলাক দেখি থাকিব নহয় মানুহবিলাকে এটা সময়ত আজি যিসকল মানুহে সুবিধাবাদী বুলি কৈছে এটা সময়ত সেই একেখিনি মানুহেই কিন্তু কব যে নয় ই আমি ভুলকে বুঝিছিলোঁ ই ঠিকে আছে হয় তেওঁলোকৰ পছন্দৰ দল হয়তো বিজেপি নহয় তেওঁলোকৰ পছন্দৰ দল তেওঁলোকৰ এই পন্থা এইটো নহয় কিন্তু মই যেতিয়া ভাল ধৰণে কাম কাজ কৰি সততা নিষ্ঠাৰে কামখিনি কৰি শেষলৈকে যদি মই সততাটো মই দেখুৱাই থাকিব পাৰোঁ আৰু কোনো ধৰণৰ ৰাজনৈতিক উচ্চাকাংক্ষা পৰিহাৰ কৰি সঁচা সঁচিকৈ যদি ৰাইজৰ কাৰণে কাম কৰাৰ মই যদি নজিৰ দেখুৱাব পাৰোঁ সেই আপুনি আজি যিসকলে মোক সমালোচনা কৰিছে সেই একেখিনি মানুহে ক'ব নাই আমি ভুল বুজিছিলোঁ কমল ঠিকে আছে ইলেকশ্যন খেলিবৰ কাৰণে আপুনি আহিছে নেকি মেধি ডাঙৰীয়া ইলেকশ্যন খেলিবৰ কাৰণে আপুনি আহিছে নেকি নিৰ্বাচনৰ কাৰণে আপুনি টিকটৰ লাভত টিকট লাভৰ আশাত আপুনি আহিছে নেকি বিজেপিলৈ না মইতো যোৱা বছৰ নিৰ্বাচন খেলিছোঁ মই ৰাজ্যৰ দলৰ পৰা খেলিছিলোঁ ভৱানীপুৰ সমষ্টিত নির্বাচন খেলিবর কারণে এনেকুৱা নহয় যে মোৰ সুযোগ নাই নির্বাচন খেলার সুযোগ থাকে কিন্তু আপনার মই স্পষ্টকে কওঁ বিজেপি দলত যোগদান করতে মই নির্বাচন খেলার কথা ঘূর্ণাক্ষরে মই কত উল্লেখ করা নাই আর এনেকুৱা কোনো শর্ত বিজেপি দলত কোনো শর্ত লৈ কোনেও নাহে বা শর্ত লৈ তেওঁলোকে যোগদানও নকৰায় মই যিমান দূর এতিয়ালৈকে গম পাই আছো গতিকে মই তেনেকুৱা কোনো ধৰণৰ কথা পতা নাই আৰু মই আপোনাক আকৌ কৈছোঁ যে মোৰ ব্যক্তিগত যি ৰাজনৈতিক উচ্চাকাংক্ষা এইটো পৰিহাৰ কৰিহে মই বিজেপিলৈ আহিছোঁ একদম সমাজৰ আটাইতকৈ নিম্ন শ্ৰেণীৰ মানুহৰ কাৰণে কাম কৰিবৰ কাৰণে সঁচা সঁচিকৈ ইমান বছৰে ইমান দিনে যি সপোন কঢ়িয়াই লৈ ফুৰিছিলোঁ মানুহৰ কাৰণে প্ৰেক্টিকেলি বাস্তৱিক একতাৰ দিশৰ পৰা কাম কৰিবৰ কাৰণে যি ধৰণৰ সপোন দেখি আছিলোঁ সেই সপোনক সাকাৰ কৰিবৰ কাৰণে মই বিজেপি দলত যোগদান কৰিছোঁ আপুনি কোৱাৰ দৰে কোনো টিকটৰ লোভত নহয় কোনো মন্ত্ৰী MLA হোৱাৰ সপোন দেখি মই বিজেপিলৈ অহা নাই আপুনি কিভাৱে আপোনাৰ সমৰ্থনত আজিলৈকে যিমানখিনি মানুহ আছিল তেওঁলোকে আপোনাৰ এই নতুন ৰূপটো গ্ৰহণ কৰিবনে গেৰুৱা ৰঙৰ কমল কুমাৰ মেধিক গ্ৰহণ কৰিবনে তেওঁলোকে মোৰ কাম কাজ যেতিয়া চাই থাকিব মোৰ কাম কাজ দেখি তেওঁলোকে এদিন পতিয়ন যাব নহয় ই ঠিকে কৰিছে ভালে কাম কৰিছে
শেষৰটো প্ৰশ্ন মই কমল কুমাৰ মেধি ডাঙৰীয়া, এতিয়া আপোনাৰ লক্ষ্যটো কি? মানে বিজেপিত আপুনি যোগদান কৰিলে, এতিয়া আপুনি চৰকাৰৰ আপুনি এগৰাকী অংশীদাৰ হৈ পৰিলে, এতিয়া কমল কুমাৰ মেধিয়ে ইয়াৰ পাছত ক'ত দেখিছে নিজকে? কাৰণ ইয়াৰ পাছত আপুনি এতিয়া ক'লৈ যায় বা কেনেধৰণে আপুনি ৰাজনীতি কৰে সেইটো আপোনাৰ ওপৰত সকলোৰে চকু থাকিব, কিন্তু কমল কুমাৰ মেধিয়ে নিজকে ক'ত দেখিছে এতিয়া? এটা কমফৰ্ট জ'নত দেখিছে নেকি? মই আগতে লোৱা সিদ্ধান্ত আৰু আজিৰ সিদ্ধান্তটোৰ মাজত আকাশ পাতালৰ তাল পাৰ্থক্য আছে। বহুতে এতিয়াও হয়তো আশংকা কৰে যে এই কমল ঠিকে থাকিবনে নাই, কিন্তু মই আপোনাক এটা কথা কওঁ, আজিৰ বয়সটো মোৰ পৰিপক্ক বয়স, মোৰ ইমানো কম বয়স নহয়। এতিয়া মই পৰিপক্ক পৰিণত বয়সত এটা সিদ্ধান্ত লৈছোঁ। এটা সময়ত হয় আপুনি জানে মই খুব আৱেগিক মানুহ আছিলোঁ, এই যে মানুহবিলাকৰ সমালোচনা, এই যে নানান ধৰণৰ মানুহৰ এই মোক লৈ চৰ্চা, এই কথাবিলাকে মোক পৰিপক্ক হোৱাত সহায় কৰিছে। আজি মই যিটো সিদ্ধান্ত লৈছোঁ এইটো মোৰ পৰিপক্ক সিদ্ধান্ত, মোৰ নিজৰ চিন্তা চৰ্চা বিবেক বুদ্ধিৰে লোৱা সিদ্ধান্ত। আৰু আপোনাক মই আজি ক'লোঁ যে ইয়াৰ পিছত এই যে মোক দল বাগৰা বুলি কয়, এই দল বাগৰা কথাটোৰ যিটো বাগধাৰা আজিৰ পৰা সমাপ্ত হৈছে। মই আপোনাক ক'লোঁ ইয়াৰ পিছত আৰু দল বাগৰা আৰু দল নাবাগৰে ক'বলৈ কেতিয়াও সুযোগ নাপায়, আৰু দল নাবাগৰে কমল কুমাৰ মেধিয়ে ইয়াই শেষ। মই ক'লোঁ আপোনাক আৰু কেতিয়াও সুযোগ নাপায় বিজেপিতে আপুনি আপোনাৰ ৰাজনীতি শেষ কৰিব বুলি ভাবিছে আৰু নিশ্চিতভাৱে নিশ্চিতভাৱে। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ।